মই অকলে ঘূৰা নাই আমাৰ গোটেই সংগঠন ঘূৰি আছে আমাৰ বিধায়ক মহোদয় আছে যিকেইটা সমষ্টিত আমাৰ বিধায়ক আছে সকলো ঘূৰি আছে জিলা সভাপতিৰ লগত আছে গোটেই জিলাৰ পৰা ব্লকৰ পৰা মণ্ডল বুথলৈকে ইভেন পুলিং এজেণ্টে সুধিছে যে বাইদেউ আমাৰ মানে সাত তাৰিখটো কেতিয়া আহিব কেতিয়া আহিব লাগি আছে তাৰমানে ইমান উৎসাহেৰে মানুহে তেওঁলোকে কোৱা পৰিৱৰ্তনৰ পৰিত্ৰাণ বিচাৰি কঁকালত টঙালি বান্ধিছে এইবাৰ এশ শতাংশ নিশ্চিত যে কেৱল গুৱাহাটীয়ে নহয় আমি এইবাৰ অধিক চিট পাবৰ কাৰণে সক্ষম হ'ম ডেফিনেটলি আমাক কিয় ভোট দিব মই এইমাত্ৰ মিটিঙত কৈ আহিলোঁ সেইকাৰণেই ভোট দিব আপোনালোকে মোৰ লগত যদি যায় বা দেখিছে মোদী ডাঙৰীয়াই খুব ডাঙৰ ডাঙৰ হৰফৰে হৰ্ডিং লগাইছে মোৰ ভাৰত মোৰ পৰিয়াল আমি কৈছোঁ আমাৰ ভাৰত আমাৰ পৰিয়াল আমাৰ অসম আমাৰ পৰিয়াল আমাৰ গুৱাহাটী আমাৰ পৰিয়াল ডিফাৰেঞ্চটো ৰাইজে বুজি পাইছে মোৰ ভাৰত আজি মোৰ হাতত থকা এই মোবাইলটো মোৰ মোবাইল মই আপোনাক দিবও পাৰোঁ নিদিবও পাৰোঁ যেতিয়া আমাৰ মোবাইল হ'ব সকলোৱে এই বস্তুটো ইউজ কৰিব পাৰিব মোৰ ভাৰত হ'বলৈ কোনেও নিদিয়ে যুৱ প্ৰজন্ম মহিলা সমাজ ভূতাৰ ৰাইজ সকলোৱে সংকল্প লৈছে যে মোৰ ভাৰত বুলি কেম্পেইনিং কৰা মানুহজনক যদি আঁতৰাব পৰা নাযায় তেতিয়াহ'লে আমি সেই মোৰ ভাৰতৰ মানে স্বেচ্ছাচাৰী সেৱকৰ তলত দাসত্বৰ জীৱন যে আমি ল'বলৈ গৈ আছোঁ ৰাইজে বুজি পাইছে গতিকে ৰাইজে এবাৰ এশ শতাংশই মোৰ ভাৰত বুলি অহংকাৰ কৰা মানুহজনক আঁতৰাই আমাৰ ভাৰত বুলি কোৱা আমাৰ এটা মানে যিটো গণতান্ত্ৰিক চৰকাৰ এখন বঢ়াব বিচাৰিছে চাওক মোৰ প্ৰতিদ্বন্দ্বী হৈছে বিজেপি মোৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীগৰাকী নহয় কাৰণ মই এটা কথা আপোনাক কৈছোঁ এগৰাকী প্ৰাৰ্থীয়ে সমষ্টিটো ঘূৰিবলৈ এটা লোকসভা সমষ্টি প্ৰায় ডেৰ দুই বছৰ আগৰ পৰা ঘূৰিব লাগে যিটো কাম মই কৰি আছোঁ আৰু এই ত্ৰিছটা দিনত কোনো কাৰণতে এটা সমষ্টিত দৌৰা দৌৰিকৈ ঘূৰিব পাৰিব সমষ্টিৰ গোটেইকেইটা যদি এতিয়া ব্লক মণ্ডললৈকে নাম সোধে ক'ব নোৱাৰিব কাৰণ নোৱাৰে এইটো মই প পলিটিকেলি বহুত এক্সপিৰিয়েঞ্চ সেই ক্ষেত্ৰত গতিকে মোৰ প্ৰতিদ্বন্দ্বী বিজেপি হ'ব আৰু মই এটা কথা আপোনাক কৈছোঁ মই কেতিয়াও সেইটো অহংকাৰ নকৰোঁ যে মই কেইলাখত ভোটিম ভোটত জিকিম মই এটা কথাই কৈছোঁ গুৱাহাটীবাসীৰ ৰাইজে ভোটাৰ ৰাইজে এটা হ'লেও ভোটত অধিক ভোটত মোক জিকাব মই এটা হ'লেও ভোটত জিকিম এইটোৱে মোৰ বিশ্বাস শুনক তেওঁ সেই কথাটোলৈ মই প্ৰতিক্ৰিয়া এইকাৰণে নকওঁ মোৰ লক্ষ্য এতিয়া বেলেগ আমাৰ লক্ষ্য হৈছে আমাৰ বিভিন্ন জাতি জনগোষ্ঠীয় সমস্যাবিলাক আছে এফালৰ পৰা জনগোষ্ঠীসকলক নিশেষ কৰি অনা হৈছে আমাৰ যুৱ প্ৰজন্মৰ হাতত আজিৰ তাৰিখত সংস্থাপন নাই সংবিধানখন আজিৰ তাৰিখত ক্ৰাইচিছত আছে কাৰণ কথা কোৱা প্ৰতিবাদ কৰাৰ অধিকাৰ মানে খৰ্ব কৰা হৈছে মোৰ লক্ষ্য মোৰ প্ৰতিদ্বন্দ্বীগৰাকীয়ে কি কৈছে মই তাত মুখ চুপতি নামাৰোঁ কাৰণ মোৰ মোৰ লক্ষ্য তেওঁ নহয় মোৰ লক্ষ্যটো হৈছে অসমৰ ৰাইজ মোৰ লক্ষ্য হৈছে গুৱাহাটীৰ দহটা সমষ্টিৰ ৰাইজৰ সমস্যা আৰু তাৰ সমাধান তাত মই এতিয়া কেণ্ডিডেটগৰাকীয়ে মোক কি কৈছে তেওঁ কিমান লাখ বোটত জিকিব সেইটো ৰাইজেহে সিদ্ধান্ত ল'ব মইতো ই ভি এম টিম টেম্পাৰিংটো কংগ্ৰেছে নকৰোঁ আমি গতিকে যদি টেম্পাৰিং কৰি ক'ৰবাত ভৰাইছে তেতিয়া পাঁচ লাখত ঘূৰিব জিকিব বুলিতো মুখ্যমন্ত্ৰীয়ে কৈছে আৰু তেওঁলোকৰ কথা কোৱাৰ অধিকাৰ আছে নেকি তেওঁলোকৰ মুখ্যমন্ত্ৰীয়ে যিটো কয় সেইটোকে কপি কৰে আমাৰ আকৌ আমি যিখিনি কথা কওঁ আমাক নেতৃত্বই কৈছে যে আপোনালোক সমষ্টিত যাওক যিবিলাক প্ৰতিশ্ৰুতি দিব নিজৰ এটা দৰ্শন লৈ প্ৰতিশ্ৰুতি দিয়ক আৰু জিকি অহাৰ পিছত সেই প্ৰতিশ্ৰুতিবিলাক ফুলফিল কৰিবৰ কাৰণে নিজা এটা ব্যৱস্থা আপোনালোকে কৰক আমি কপি নকৰোঁ সেইটোৱে তেওঁলোকৰ মাজত আৰু আমাৰ মাজত পাৰ্থক্য আছে পাঁচটাকৈ আমাৰ গেৰাণ্টি আছে আমি যিটো কৈছোঁ ঘৰে ঘৰে আমি যোৱাকালিৰ পৰা আমি কৰিছোঁ যুৱ ন্যায় মহিলা নাই কৃষকৰ ন্যায় অংশীদাৰিত্ব ন্যায় আমাৰ কথাটো হৈছে যে আমাৰ যুৱকসকলক ত্ৰিছ লাখ চৰকাৰী চাকৰি দুই কোটি চাকৰি দিম বুলি কোৱা চৰকাৰৰ দিনত খালী পদ পৰি আছে আমাৰ যদি চৰকাৰ আহে যুৱকক সংস্থাপন দিয়া হ'ব মহিলাৰ অংশীদাৰিত্ব আপোনালোকে জানে যে কংগ্ৰেছৰ দিনতেই চৈধ্য লাখ পাঁচ হাজাৰ এতিয়াও পঞ্চায়তী ব্যৱস্থাত কংগ্ৰেছৰ দিনত সেই নীতি আনিছিলে আজি মহিলাই আজি ক'ৰবাত পঞ্চায়তৰ প্ৰেছিডেণ্ট পঞ্চায়তৰ সদস্য আজি হৈ আছে গতিকে মহিলাই যাতে প্ৰত্যেকটো বিভাগতে যাতে ফিফটি পাৰ্চেণ্ট অংশীদাৰিত্ব পায় তাৰ কাৰণে ব্যৱস্থা ল'ব কৃষকে যাতে মিনিমাম প্ৰাইজ এম এছ পি তেওঁলোকে ন্যায় পায় উৎপাদিত সামগ্ৰী যাতে বজাৰত বিকিবৰ কাৰণে ন্যায় পায় কৃষকৰ কাৰণে ন্যায় কৰাৰ ব্যৱস্থা কৰে শ্ৰমিকৰ যাতে শ্ৰমিকসকলে যাতে উপযুক্ত মজুৰি পায় সেই ব্যৱস্থাবিলাকক আমাৰ মেনিফেষ্ট'ত কৰা হৈছে কংগ্ৰেছে যি কয় কংগ্ৰেছে কৰে কংগ্ৰেছে আগতে আঁচনি দিছে কম দামত বস্তুও দিছে এওঁলোকে আঁচনি দিছে চৰা দামত পাকঘৰত সোমাব নোৱাৰি পাকঘৰত জুই লগাইছে